বন্ধুসকল নমস্কাৰ। আমি আজি চিপাঝাৰ কলেজৰ সন্মুখত এটি ব্লগ বনাম, সেইটো আপোনালোকে চাব, নিশ্চয় ভাল পাব। কি কাৰণত আমি চিপাঝাৰ কলেজত যাম গোটেইখিনি দেখুৱাম, লগতে আমি চিপাঝাৰৰ আমাৰ এজন খোলখালি থাকে, তেওঁ অভিযন্তা হয়, চিপাঝাৰ ব্লকৰ অভিযন্তা হয় তেওঁ। তেওঁৰ ঘৰত দুপৰীয়াৰ আহাৰ গ্ৰহণ কৰিম, আপোনালোকক দেখুৱাম, নিশ্চয় ভাল পাব, চাই থাকক। এয়া আমি কেন্দুকণা আহি পাইছোঁ, আৰু কেন্দুকণাৰ এটা ৰেলৱে ক্ৰছিঙত ৰেল অহাৰ বাবে আমি ৰ'ব লগা হৈছে। ইয়াৰ পিছত আমি আকৌ চিপাঝাৰৰ অভিমুখে যাত্ৰা কৰিম। এয়া আমি চিপাঝাৰ কলেজৰ সন্মুখত ৰৈছোঁ আৰু বাইকখন পাৰ্কিং কৰি আছোঁ, চাই থাকক আপোনালোকে। এতিয়া চিপাঝাৰ কলেজৰ গেটৰ সন্মুখত আমি অকণমান ভিডিঅ' কৰি আছোঁ, আৰু আমি আহিছিলোঁ চিপাঝাৰ কলেজত এটা ইণ্টাৰভিউ দিয়াৰ বাবে। আমাৰ ভাইটিয়ে ইণ্টাৰভিউ দিবলৈ আহিছিলে, হেল্থৰ ইণ্টাৰভিউ আছিলে এইটো। সেই ইণ্টাৰভিউত অংশগ্ৰহণ কৰাৰ বাবে তেওঁক ইয়ালৈ আনিছিলোঁ মই, আৰু তেওঁ এতিয়া ইণ্টাৰভিউত সোমাব আৰু চাই থাকিব কিদৰে কটকটীয়া নিৰাপত্তাৰ মাজেৰে চিপাঝাৰ কলেজত নিৰাপত্তাৰক্ষীয়ে পৰীক্ষাৰ্থীবিলাকক সোমাবলৈ দি আছে, চাই থাকক আপোনালোকে। পুৰা 10 বজাৰ লগে লগে পৰীক্ষাৰ্থীসকলক কলেজৰ মূল প্ৰৱেশদ্বাৰেদি প্ৰৱেশ কৰিবলৈ দিয়া হ'ব, লগতে সম্পূৰ্ণ চেকআপ কৰা হ'ব, যাতে তেওঁলোকে মোবাইল, ঘড়ী আৰু কেলকুলেটৰ, অন্যান্য সামগ্ৰী, অনলি মানি বেগটোৰ বাহিৰে পানীৰ বটলো আনকি নিবলৈ দিয়া হোৱা নাই। গভমেণ্টৰ কটকটীয়া নিয়ম বান্ধি দিছে গভমেণ্টে, গতিকে এইবিলাক পৰীক্ষাৰ্থীসকলে পালন কৰিবলগীয়া হৈছে। বেগ থোৱাৰ কাৰণে সন্মুখৰ দোকানত ব্যৱস্থা কৰা হৈছে, গতিকে চাই থাকিব, তেওঁলোকক সোমাবলৈ দি আছে আৰক্ষী প্ৰশাসন বিভাগে, তৎপৰতাৰে কাম কৰিয়েই আছে। এইবাৰ আমি যাত্ৰা আৰম্ভ কৰিছোঁ চিপাঝাৰৰ মাংস বজাৰলৈ। মাংস বজাৰলৈ গৈ আমাৰ ফুলহালিজনে মাংস লৈ আছে, আমি দুপৰীয়া আহাৰ গ্ৰহণ কৰিম তাত। তেওঁ মাংসখিনি লৈ কেনে আমাৰ লগত তেওঁ স্থায়ী বাসগৃহলৈ গতি কৰিব, গতিকে চাই দিম। মেইন চক হয় চিপাঝাৰৰ, চিপাঝাৰৰ এই মেইন চকটোৰে এই যিটো ৰাস্তা দেখি আছে, এই ৰাস্তাটোৰে তেজপুৰলৈকে যাব পাৰি। গুৱাহাটীৰ পৰা তেজপুৰ যোৱা এইটো চিপাঝাৰৰ প্ৰধান ৰাস্তা। এয়া হৈছে আমাৰ চিপাঝাৰ ব্লকৰ অভিযন্তা, এগৰাকী অভিযন্তা, মোৰ ফুলখালি হয়। তেওঁৰ এইটো অস্থায়ী বাসগৃহ, মানে ভাড়ালৈ লোৱা বাসগৃহহে হয়, স্থায়ী নহয় দেই, অস্থায়ী বাসগৃহ। তেওঁৰ ৰুমত আমি উপস্থিত হৈছোঁ আৰু ইয়াৰ পিছতে আমি দুপৰীয়াৰ আহাৰ গ্ৰহণ কৰিম, তাৰপিছত ঘৰলৈ বিদায় মাগিম আবেলি। এয়া তেওঁ আমাৰ বাবে আহাৰ প্ৰস্তুত কৰাত লাগি আছে, পুৰা ব্যস্ততাৰে কাম কৰি আছে, গতিকে ভিনীহেঁতক বোলে আজি ভালকৈ এসাঁজ খুৱাব, গতিকে তেওঁ মাংস বনাই আছে, সুন্দৰভাৱে মাংস বনাব ধৰিছে। আৰু এই চেগতে মই তেওঁৰ কমপ্লেক্সটো অকণমান ভিডিঅ' কৰি দেখাই আছোঁ। সুন্দৰ কমপ্লেক্সত তেওঁ থাকে, ধুনীয়া নীৰৱ পৰিৱেশ, চাই থাকিব। এতিয়া আমি চিপাঝাৰৰ পৰা অৱতনী যাত্ৰা আৰম্ভ কৰিছোঁ, গতিকে দুপৰীয়াৰ আহাৰ গ্ৰহণ কৰা হৈ গ'ল আমাৰ। এতিয়া ঘৰলৈ যাবলৈ ওলালোঁ। আজি চিপাঝাৰলৈ অহা এয়া আছিল মোৰ বাবে প্ৰথম অভিজ্ঞতা বাইকত। আগতে অৱশ্যে গাড়ীৰে আমি শিৱসাগৰলৈকে গৈছিলোঁ, আজি বাইকেৰে ঘৰৰ পৰা ডাইৰেক্ট
শিপাজাৰলৈ আহিছিলোঁ, এতিয়া ইমানতে এৰিছোঁ।